ছোৱালী বুজে মানে অকল এইটোৱে মানে মই না তুমি জুই কিবা কিবি হে কেনেকৈ দিছে দাদা হে কেনেকৈ দিছে এই যে কেনেকৈ বিকিছে 20 টকা দিয়ক কিটো 20 টকা মই লৈছো নহয় আমি আনিছোহে কিনি না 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 বিকে যে বিকি দিয়ক দাদা মই ল'ম আমি কি বেপাৰী পাইছে নি আপুনি আমাক নহয় নেকি এটা লৈ আহিম নি বেপাৰী মানে আপুনি আমাক কেক আছে নেকি অ' হেৰি কৰি আছো হেৰি কৰি আছো ধেমাজিত আৰু আমাৰ মানে যিটো কৈছো অল আসাম প্ৰেম হ'ব গতিকে প্ৰথম আমি আহি পালো ধেমাজি ডিষ্ট্ৰিক্ট ধেমাজিৰ পৰা আমি যাম মাজুলী তেনেকৈ আমি যাম বিশ্বনাথ চাৰিআলি বহুত জীয়ানহীন বাৰু ডিষ্ট্ৰিক্টত যাম আপোনালোকে সেইকাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰিব একেবাৰে নাকাব নাপাহৰিব ইনষ্টাগ্ৰামত মই দি থাকোঁ মানে আৰু মোৰ ব্লগ চেনেলত ব্লগ আহি থাকিব আৰু এতিয়া আমি কওঁ ধেমাজিত প্ৰেংক কি হয় নাজানো পাছফালে ছোৱালী কেইজনমান আহি আছে যদি হয় সুবিধা হ'লে প্ৰেংকটো কৰোঁ এতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ শুনাচোন পাহাৰটো কওঁ মোৰ মানে কি হ'ল ছোৱালীজনী বহুত ভাল পাইছিলোঁ দেই কিন্তু মানে তাই আজি মানে ব্লগ কৰি দিলে তাৰপিছত মই ভাবিলোঁ চাগে বোলো কিবা বয়ফ্ৰেণ্ড চবফ্ৰেণ্ড আহে চাগে সেই বুলি মই তাইক মানে গালি দিলোঁ গালি কোৱাৰ পাছত তাই মানে মোক কি কৰিলে সুধিবনে আনচাৰটো দিব পাৰ নোৱাৰ চাওঁ মানে মই ঠিক আছে একে একে দুই মই উঠিলোঁ শুই তিনিয়ে তিনিয়ে কিমান আনচাৰটো দিয়াচোন হে মইনা তুমি জুই কি হ'ল আকৌ এইটো অকল মানে অকল বেয়া কথা তোমালোকৰ দেই আজিকালি ছোৱালীবোৰ যে মানে অকল এইটোৱে মানে মইনা তুমি জুই কিবা কিবি হে শুন দেই চাচোন ডিষ্ট্ৰিক্টটোৰ নামটো কি হয় ধেমাজি ক'তো লিখা নাই যে মানে কিহত লিখা আছে বাৰু অসমীয়া নাজানো মই আই এম ইংলিছ মেন আই ডোণ্ট লাইক আছামিজ কেনেকৈ বিকিছা হা চৰাই তোমালোকে বিকা নাই নেকি তোমাক আপুনি মোক চাইছিলে এতিয়া অঁ চিনি পাইছে নি তাকে চিনি নাই পোৱা মই আপোনাক চিনি নাই পোৱা আপুনি চিনি পাইছিলে নি মোক নাই নাই পোৱা নাই নাপাওঁ নহয় মই আপোনাক চিনি নাই পোৱা মই বেলেগ মোৰ লগৰ এজন মই আপোনাৰ লগৰ বুলি ভবা নাই মানে একো ভবাই নাই মই হ'ব তাকে হয় দেই সোমাব পাৰিম নহয় নাই পইচা পাতি কিবা দিব লাগিব নি ফ্ৰী একদম থেংক ইউ ছ' মাছ এক্সকিউজ মি ৰ'বা দাদা থেংক ইউ থেংক ইউ মানে কি মই কথা এটা কাৰণে আহিলোঁ মানে দেই এই এই মানে মুখখন মাস্কখন খুলিব নি মাস্কখন পটককৈ মানে মোৰ এক্সৰ নিচিনা লাগিছে দেখিবলৈ মানে তাই মোক তাই মোক ঢকা দি গুচি গ'ল মানে যদি হয় নহয় আপোনালোকে কিতাপ ল'লে নাই বাৰু কিতাপ কিতাপ নল'লে আহি এনেই আহিলে বেয়া হয় মানে কি আমাৰ মানে এই লোকচান হৈ যায় নহয় আমাৰ বিজনেছটো অলপ ডাউন হৈ যায় শুনক শুনক এই আপুনি মানে ধৰি লওক বেছি দামী কিতাপ নিবলৈ লাগে আপোনালোকৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে হ'লেও কিতাপ লৈ যাওক কাৰণ কি হয় সুধিলে ভাল মানে কিছুমান আজিকালি বোৱাৰী ফুট চুট নলয় ন দিগদাৰ হৈ যায় অ ঠিক আছে অকে নামটো কি কৃষ্ণা ন তাৰপিছত সেই তোমাৰ নম্বৰ দিয়া চাই দিছোঁ 283 বৰ্ণালী গগৈ বৰ্ণালী ন তাৰপিছত হেৰি তোমালোকৰ লগৰ আৰু ধুনীয়া ছোৱালী আছে নাম্বাৰ দিবা নি দুজন নাম্বাৰ দিলে আৰু এনেকৈ আৰু চাৰি পাঁচজন নাম্বাৰ দিব পাৰিবা নি লগৰ ধুনীয়া মানে কি হয় মই মানে মোৰ মানে এটা জীৱনৰ এটা লক্ষ্য আছে মানে যে 10-20 গাৰ্লফ্ৰেণ্ড লৈ একেলগতে মানে একেলগতে এনেকৈ গৈছে ঘূৰা দিব নোৱাৰিবা ঠিক আছে তোমালোক দুজনী দুজনী গাৰ্লফ্ৰেণ্ড হ'ব নে মই গাৰ্লফ্ৰেণ্ড দুজনী পালোঁ আৰু চাৰি পাঁচজনী ইয়াত যদি চাই লওঁ তেতিয়া মোৰ টেনশ্যন নাই মানে মোৰ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত মানে ডিষ্ট্ৰিক্টতে 15-20 গাৰ্লফ্ৰেণ্ড বনোৱা মানে প্লেনিং এটা আছে মোৰ মোৰ জীৱনৰ লক্ষ্যটো মানে সেইটোৱে তাকে মোৰ নাম নমস্কাৰ মোৰ নাম আছে পৰমা গগৈ তাকে হেৰি আপোনালোক দুজনী পালোঁ আৰু যদি লগৰ ছোৱালী হে মই শিৱসাগৰত মই শিৱসাগৰৰ পৰা সেইটো উদ্দেশ্যে আমাৰ ধেমাজিলৈ আহিছোঁ মানে
হেই কথা এই আপোনাৰ লগৰ আৰু যদি পায় মোক WhatsApp দি দিব নাম্বাৰ কিটা দেই থ্যাংক ইউ মানে মই তোমালোক অথনিবা চাইছিলোঁ উটাই জনিক দেই মানে ধেমাজি ধুনিয়া চলি ফিনে ভিতৰ মই আছো তোমালোকে আছা বলে তোমালোক দেখি মই মানে ধেমাজি ধুনিয়া চলি আছে এটো বৰ ভৰখা উঠি গৈছিল মানে বুজি না বলে কি কবা পেন কৰিবি কি লাগে গৈ থাকো মই ফটো এখন লৈ দিব পাৰিবা নে ফটো এখন ওহ সরি ফটো খন মই আনিবলৈ পাহৰিলো ফটো খন আনিবলৈ পাহৰি গ'ল জপত নাই তোমালোকে নাচিব কাৰণে আহিছা নি নাচিব কাৰণে আহিছা নে মই কিমান টেলেণ্টেড মানে মানে কি ক'ম মানে গম পাই যাওঁ মই নিজে নিজে নোপোৱাই কোনো গম পাই যাওঁ মানে তোমাক দেখিয়ে মই গম পালোঁ তোমাৰ নাচিব আহিছা মই বহুত টেলেণ্টেড মানুহ মানে কি ক'ম আৰু তাৰমানে মই টেলেণ্টেড নহয় নেকি থেংক ইউ চ' মাছ থেংক ইউ চ' মাছ থেংক ইউ মই টেলেণ্টেড মানে কি কৰিম ইমান টেলেণ্ট মানে মোৰ আছে কুট কুটকৈ সোমাই আছে মানে ভণ্টি শুনা শুনাচোন তোমালোকে ব্লেক ড্ৰেছ পিন্ধি আহিছা হয়নে দেখিছা মই কেনে গম পাই গ'লো মই বহুত টেলেণ্ট মানে আপোনালোক দুজনে এতিয়া ইজনে সেইজনক কি বুলি ক'লে এতিয়া প্ৰথমতে লগ পাই পিনি দাদা নাই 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 তাৰপাছত প্ৰথমতে কি বুলি কৈছিলে থ্যাংক ইউ সো মাচ বাই বাই নো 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 নুরুয়া ন নুরুয়া মো গার্লফ্রেন্ড এনেকে গুছি গেল নুরলে মোলে ভন্টি ভন্টি হেৰি কেনেকে দিছা মানে এইটো কেইটকাকে বিকিছা কিনি আনিছোহে আমি মই ল'ম বুলি ভাবিছিলোঁ কেনেকে দিছা অ' চৰি আপুনি আপুনি মা হয় ন আপুনি এখেতৰ মা হয় মই মানে তুমি অকলে ৰখি আছিলা যে মই মানে তোমাক মাতিবলৈ আহি আহিছিলোঁ মানে কেলৈ মাতিব আহিছিলোঁ কৈ দিছোঁ মই ছোৱালীজনী অকলে ৰখি আছে নিশ্চয় চাই কিবা দুখ হৈছে চাগে মানে ট্ৰেজেডি হৈছে চাগে মানে বয়ফ্ৰেণ্ডে বেকআপ দিব পাৰে এনেকুৱা মানে মোৰ ধাৰণা আহিছিলে মনত মানে কাৰণ মোক মানে মোৰ এনেকৈ অকলে ৰখি থাকোঁ মোক যেতিয়া বেকআপ দিলে যে মোৰ এতিয়া টোটেল মানে 58 বাৰ বেকআপ হৈছে মোৰ তোমাৰ প্ৰত্যেকবাৰে মোৰ যেতিয়া বেকআপ হওঁ মানে অকলে অকলে ৰখি থাকোঁ মানে ৰাস্তাত গৈ ত' মানে তুমি তেনেকুৱা হৈছে বুলি ভাবিছিলোঁ মই ভাবিছোঁ তোমাক অলপ সান্তনা দিওঁ বুলি তোমাৰ তেনেকুৱা নাই শুনে আকৌ ঠিক আছে মজা গুড লাইফ মোৰ হৈ থাকে মাজে মাজে কি ক'ব উপায় নাই মানে তোমালোকে কিতাপ ল'ব আহিছিলা নেকি নাপালা কি কিতাপ বিচাৰিছিলা নাই মই কিতাপ মানে মই কিতাপ বিক্ৰী কৰোঁ মানে মাই বিজনেছ ইজ কিতাপ বিকা তোমালোকে যদি কিতাপ ল'ব বিচাৰ মোক কণ্টেক্ট কৰিব পাৰা মানে মানে তুমি যদি বয়ফ্ৰেণ্ড পটাব বিচাৰা তুমি যদি গাৰ্লফ্ৰেণ্ড পটাব বিচাৰা তুমি যদি ধৰি লোৱা বেষ্টফ্ৰেণ্ড পটাব বিচাৰা বেষ্টফ্ৰেণ্ডক মানে দাদা পাতিব বিচাৰা সেনেকুৱা কিতাপ লাগিব নি দাদা ভাল খবৰ দি দুখ লাগিছে ইমান দুখ দুখ লাগিছে আপোনাক কেলে মানে দুখত থকা লিখা ট্ৰেজেডি হৈছে নেকি কিবা ঠিক আছে চব টেনশ্যন ল'ব টেনশ্যন ল'ব চব ঠিক হৈ যাব এক্সকিউজ মি আপুনি মোক চিনি পাইছে নি মই হাঁহি দিলে দেখিবিনি চিনি পাইছে নি হাঁহি দিলে মানে হাঁহি মানে ছোৱালীয়ে চিনি পালে হাঁহে মানে ভাল পালে হাঁহে বুলি কয় নাই সেইকাৰণে সুধিলোঁ থেংক ইউ চ' মাছ চাই থাকিব ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে ধেমাজিত মানে বিশেষ মই বহুত মানে কি ক'ব সময় একেবাৰে নাই মাজুলী যাব লাগে এতিয়া মাজুলীত গৈ প্ৰেং কৰি মাজুলী ৰাস চাম আৰু মোৰ ব্লগ চাইল আপোনাৰ ব্লগকেইটা চাই থাকিব আমি গাড়ীতে থকাৰ ব্যৱস্থা কৰিছোঁ মানে আমি ক'তো হোটেল চোটেল থকাৰ ব্যৱস্থা নাই আমি গাড়ীতে থাকিম আৰু আমি ব্লগ বনাই আছোঁ প্ৰেং পূৰা মানে এবাৰ অসমত অলপ মানে কিবা এটা কৰিম বুলি ভাবিছোঁ কাৰণ এতিয়া শিৱসাগৰতো কেন বনাই থাকিব আৰু আজি মাজুলীত ফৰমানি বুলি আপুনি ক'লে বৰ ভাল লাগিলে কিন্তু আজি ময়ূৰকো লগ পালোঁ এ আমাৰ লাগ ভাল আজি কেমেৰা হৈ আছিলে আপুনি আগফালে গুচি আহিলে তাকে ঠিক আছে বাই বাই আছো গৈ থাকোঁ আজিলৈ আজিলৈ ওলাই মানে বাই বাই আপুনি ওলাই গ'ল ভিডিঅ'ত আৰু থেংক ইউ চ' মাছ ইমান লৈ চোৱাৰ কাৰণে মাজুলী পেংটো কেনেকুৱা লাগিব সেইটো ক'ব ধেমাজি পেংটো কেনেকুৱা লাগে কমেণ্ট কৰি ক'ব আচ্ছা বাই বাই আপোনাৰ আজি লাগ বহুত ভাল হয়নে মানে কিয় মোক লাগ মোক যেতিয়া মানুহে লগ পাইছে নাই তাৰ লিখা ভাল ময়ূৰকো লগ পালোঁ ময়ূৰ বাদ দিয়ক না মোক লগ পোৱাটো আপোনাৰ বেছি ভাল লাগিল দেই থেংক ইউ থেংক ইউ অ' মাৰা ময়ো ওলাই দিওঁ